সমগ্র ভারতবর্ষৰ লগতে গোলাঘাট জিলাৰ বৰপথাৰত মঙ্গলবাৰে সন্ধিয়া নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্ম জয়ন্তী উদযাপন। সমগ্র ভারতবর্ষৰ লগতে গোলাঘাট জিলাৰ বৰপথাৰ বেংগলী ফেডারেশনৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত বৰপথাৰ এম চি দেৱ হাই স্কুল প্ৰাংগণত 23 জানুৱাৰীৰ দিনা নেতাজী সুভাষ চন্দ্ৰ বসুৰ 127 সংখ্যক জন্ম জয়ন্তী উদযাপন কৰা হয়। সন্ধিয়া বৰপথাৰ পৌরসভাৰ পৌরপতি সঞ্জীৱ বৰুৱাই নেতাজীৰ জন্ম জয়ন্তী উপলক্ষে বন্তি প্ৰজ্বলন কৰে আৰু কেক কাটি জন্মদিনৰ উদযাপন কৰে। স্থানীয় কেইবাগৰাকী মহিলাই দেশভক্তি গীত পৰিৱেশন কৰে। বৰপথাৰ ৰাইজৰ সহযোগত আমি 127তম নেতাজী জন্মজয়ন্তী বৰপথাৰ এন চি ডি স্কুল প্ৰাংগণত আমি নেতাজী ষ্টেচুৰ ওচৰত আমি বন্তি প্ৰজ্বলন কৰিছোঁ আৰু বন্তি প্ৰজ্বলন আমাৰ মাজত উপস্থিত আছিল আমাৰ বৰপথাৰ পৌৰসভাৰ পৌৰপতি সঞ্জীৱ কুমাৰ ডাঙৰীয়া। তেখেতে আহি আজি আমাৰ মাজত বন্তি প্ৰজ্বলন কৰি জন্মতিথি উদ্বোধন অনুষ্ঠান আমি সকলোৱে মিলি বন্তি প্ৰজ্বলন কৰি নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মতিথিত আজি আমি কেক কাটিলোঁ আৰু লগতে আমি কুৰাছোঁ। ইয়াত আমাৰ মাজত সহযোগ কৰিলে আমাৰ বৰপথাৰবাসী ৰাইজে ধন্যবাদ। সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।